হেল্ল' মই আমাৰ বন্ধু বান্ধৱীসকল পঢ়ো এংগেল এ বি চি এইট এক এংগেল আই যুগ টু নাইণ্টি থ্ৰী এ বি যুগল টু থ্ৰী আৰু বি চি যুগ টু ফাইভ চেণ্টিমিটাৰ যদি এ এ ডি পাৰ্টিকুলাৰ বি চি তেন্তে এ ডি মান হ'ব হয় এ ডি কিমান হ'ব চোৱা এই এই কুৱেশ্যনটো অলপ ডা অলপ ডাঙৰ হৈ যায় মই কিছুমান কথা কৈ দিম মানে চববিলাক যদি লিখিব যাওঁ বহুত অলপ ডাঙৰ হৈ যায় প্ৰথমতে কৈছে কি এ বি চি টিভুজ সেইখিনিত লিখিম আমি এ বি চি টি ভু এ ডি এটা লম্ব' বুলি কৈছে বি চিৰ ওপৰত এ ডি এটা লম্ব' বি চিৰ ওপৰত হয় এংগল এ এংগেল যিটো এ এইটো নাইণ্টি ডিগ্ৰী হয় এংগেল এটো কি হয় নাইণ্টি ডিগ্ৰী হয় আৰু আমি জানো কি এই যিটো লম্বো আছে এইবিলাকো নাইণ্টি ডিগ্ৰী হয় বি এ চি আৰু এ ডি চি নাই ডিগ্ৰী হয় নাইণ্টি ডিগ্ৰী দিয়া আছে আৰু এইটো বি এ চি আৰু এ ডি চি মানে এই চি কোনটো সাধাৰণ তেতিয়াহ'লে কোন কোন খাদৃশ্য চৰ্তমতে কথাবিলাক ভালকৈ শুনিব নহ'লে ভুল হৈ যাব এইবিলাক লিখি থাকিলে ডাঙৰ হৈ যাব ঠিক আছে ত' কোন কোন খাদৃশ্য চৰ্তমতে এইটো কি হ'ব ত্রিভুজ বিএি সি হয় নয় আমি জানো যদি এই সমান্তর হওয়ার অনুরূপ বাহুবর বাহুবর সমানুপাতিক ঠিক আছে ডি বি বাই এ বি ইজিক টু এ বি বাই বি সি নো ডি বি টু এই ডি বি টি আমি উলাম প্রথমে কিন্তু ইয়াত ওলাব লাগে এ ডি টো চোৱা এইটো আৰু এটা ষ্টেপ আছে পাইথাগুৰচৰ সূত্ৰ সেইকাৰণে এইটো ডাঙৰ হৈ যাব ডি বি আৰু এ বি টো কিমান থ্ৰি চেণ্টিমিটাৰ এ বি টো কিমান থ্ৰি চেণ্টিমিটাৰ হয় থ্ৰি ইকুৱেল টু এ বি টু থ্ৰী আৰু বি চি টু কিমান ফাইভ ঠিক আছে ত' তিনি তিনিগুণ ন আৰু ফাইভ ডি বি ফাইভ ডি বি ইজুৱেল টু নাইন তেতিয়াহ'লে ডি বি ইজোকেলটো কি হ'ব নাইন বাই ফাইভ হয় এইটো ওলাই গ'ল হৈছেনে নাই চোৱা অলপ অলপ ধৈৰ্য ৰখা আৰু কি এইটো এটা এটা এইটো এটা সমকোণ ইটো বুজাই নে নহয় এইটো এটা কোন সমকোণ আৰু ইয়াত আমি পাইথাগুৰাছৰ সূত্ৰ ব্যৱহাৰ কৰি দিব পাৰোঁ পাইথাগুৰাছৰ সূত্ৰটো ব্যৱহাৰ কৰি দিব পাৰোঁ কাৰণ এইটো আমি জানো হয় তেতিয়াহ'লে আমি কি হয় এ ডি টু ওলাব লাগে এ ডি স্কোৱাৰ ইজকুৱেল টু এ ডি স্কোৱাৰ ইজকুৱেল টু অতি বস্তু কি এ বি এ বি কিমান থ্ৰী লিখি দিওঁ ডি ডি বা ডি বি কিমান নাইন বাই ফাইভ আৰু ইয়াত স্কুৱাৰ কৰিলে কি হ'ব ন নগুন একাশী বাই টুৱেণ্টি ফাইভ এতিয়া ইয়াৰ লগা গ'লোৱা আৰু এইটো কিমান ন এইটো ফ'ৰ তাৰপিছত কি আছে এ ডি স্কুৱাৰ ইজুৱেল টু ফ'ৰ্টি ফ'ৰ ওৱান ফ'ৰ্টি ফ'ৰ বাই টু টুৱেণ্টি ফাইভ আছে ওৱান ফ'ৰ্টি ফাইভ মানে বাৰৰ বৰ্গ বাৰৰ বৰ্গ এই যিটো স্কোৱাৰটো আমি পঠাই দিওঁ আৰু পাঁচটো কি হ'ব পঁচিছটো কি হ'ব পাঁচৰ বৰ্গ মোৰ হয় পাঁচৰ বৰ্গ তেতিয়াহ'লে কি হৈ যাব টুৱেলভ বাই ফাইভ হয় ওৱান ফ'ৰ ফ'ৰটো আমাৰ কি টুৱেলভৰ বৰ্গ টুৱেণ্টি ফাইভ পাঁচৰ বৰ্গ এতিয়া বৰ্গমূলতো এইবিলাকতো জানাই হয় তেতিয়াহ'লে কি হ'ব টুৱেলভ বাই ফাইভ টুৱেলভ বাই ফাইভ বি অপচন ডেট উইল বি ইয়াৰ আনচাৰ চ' ইমান কৰিব লগা হয় যদি ত্ৰিবুল এ বি চি চিঙিলাৰ ট্ৰিবুল ডি ই এফ এনেদৰে যাতে এংগেল এজি চাবি আৰু এংগেল ইউজ কৰি হয় এ বি চি এ বি চি এইফালৰ পৰা কৈছোঁ আৰু ডি ই এফ ডি ই এফ হয় তো এটো কিমান কৈছে আমাৰ এ এটো কিমান কৈছে ফ'ৰ্টি চেভেন ডিগ্ৰী তেতিয়াহ'লে ডি টো কিমান হ'ব ফ'ৰ্টি চেভেন ডিগ্ৰী কাৰণ কি চিমিলাৰ হয় এংগেল ইটো কিমান এইট্টি থ্ৰী ডিগ্ৰী ইটো কিমান এইট্টি থ্ৰী ডিগ্ৰী তেতিয়াহ'লে বি টো কিমান হ'ব এইট্টি থ্ৰী ডিগ্ৰী ত' এংগেল চিটো কিমান হ'ব ভাই আমি জানো ত্ৰিভুজৰ তিনিটা কোনৰ সমষ্টি কিমান ওৱান এইট্টি ডিগ্ৰী তেতিয়াহ'লে এই দুটা যুগ কৰা কি হ'ব ফ'ৰ্টি চেভেন প্লাছ এইট্টি থ্ৰী কিমান হ'ব ওৱান থাৰ্টি ডিগ্ৰী ঠিক আছে তো মানে কি এশ আশীৰ পৰা ওৱান থাৰ্টি ডিগ্ৰী বিয়োগ কৰি দিয়া ত' কি হ'ব ফিফটি ডিগ্ৰী হয় আৰু এইটো তোমাৰ এনচাৰ হৈ যাব কোনটো ডেট উইল বিৰ এনচাৰ এইটো পূৰা ইজি হয় আৰু এইটো বহুত চবৰে প্ৰেক্টিচ হৈ আছে সবেই কৰিব পাৰিছে আৰু নম্বৰটো চোৱা এইটো আৰু এটা কনচেপচুৱেল কুৱেশ্যন কনচেপচুৱেল মানে এইটো ইজি কিন্তু চোৱা এইটো এই বিন্দুকেইটাৰ গঠিত দ্বাৰা ত্ৰিভুজৰ পৰিসীমা বুলি কৈছে কালিৰ ফৰ্মুলা নহয় কালিৰ ফৰ্মুলা কিতাপত যিটো আছে সেইটো নহয় হয় এতিয়া পৰিসীমা পৰি ত্ৰিভুজৰ পৰিসীমা কি জানো তিনিওটা বাহু যদি আমি যোগ কৰি দিওঁ তেতিয়া তিনিও ত্ৰিভুজৰ পৰিসীমা ওলাই যাব ধৰি লওঁ ধৰি লওক ধৰি লওঁ এইটো আমি এইটো এ এ বিন্দু ধৰি লৈছোঁ এইটো বি বিন্দু ধৰি লৈছোঁ আৰু এইটো চি বিন্দু বুলি আমি ধৰি লৈছোঁ তেতিয়াহ'লে প্ৰথমতে প্ৰতিটো বাহু ওলাম এ বি বাহু ওলাম বি চি বাহু ওলাম আৰু চি এ বা এ চি বাহু ওলাম তাৰপিছত তিনিওটা যোগ কৰিম কথাটো গম পাইছেৰে নাই তিনিওটা বাহু উলাম তারপর যোগ কৰিম তুমি যদি কালি ফর্মুলা নলগাবা ইয়াত পরিসীমা বুলি আছে ঠিক আছে কালি ফৰমুলাটো মুখস্থ কৰি থবা আহে কেৰ মানে বি কৰো ফর্মুলা ইউজ করবো এক্স ওয়ান ওয়াই এক্স টু টু এক্স টু হয় কি আছে 1 আছে কি হব তো ৰুট কৰিলে কি হব ওয়ান হব বি এ বি চি টো কি হ'ব বি চি এক্স ওৱান ৱাই ওৱান এক্স টু ওৱাই টু টু মাইনাছ এক্স ওৱান মানে জিৰ' মাইনাছ ওৱান হোল স্কোৱাৰ প্লাছ ওৱাই টু মাইনাছ ওৱাই ওৱান ত' কি হ'ব ওৱান মাইনাছ জিৰ' হোল স্কোৱাৰ হয় ত' এইটো মানে কিমান ওৱান ত' ওৱানক স্কোৱাৰ কৰিলে ওৱান ত' ইয়াতো ওৱানক স্কোৱাৰ কৰিলে ওৱান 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 কি হ'ব ওৱান প্লাছ ওৱানটো কি হ'ব ৰুট টু ৰুটটো হৈ গ'ল ৰুটটো আছেই হয় বুজি পাইছে আৰু নাই যি সোণৰ পৰা ওৱান যাব নেকি খোণৰ পৰা ওৱান যালে মাইনাছ ওৱানেই হ'ব খোণৰ পৰা ওৱান গ'লে এইটো ওৱানেই হ'ব চৰি জিৰ' মাইনাছ ওৱান ত' মাইনাছ ওৱান হ'ব হয় ওৱান মাইনাছ ওৱান মাইনাছ জিৰ' ওৱান মাইনাছ জিৰ' এইটো ওৱানেই হ'ব না এতিয়া হ'লে এইটো কি হ'ব ওৱানক স্কোৱাৰ কৰিলে ওৱানেই হ'ব দুইটা যোগ কৰি দিলে টু হৈ যাব তো ৰুট টু আনচাৰ হৈ যাব তাৰপিছত এ চি ওলাম আমি এ চি এই এ টু এ আৰু চি টু এক্স টু মাইনাছ এক্স ওৱান মানে এইটো জিৰ' প্ৰথমটো এক্স টু মাইনাছ এক্স টু জিৰ' হ'ব তাৰপিছত ওৱাই টু মাইনাছ ওৱাই ওৱান ওৱান মাইনাছ জিৰ' হয় ওৱান মাইনাছ জিৰ' মানে কিমান ওৱান আৰু ওৱানক ৰোট কৰিলে কি হ'ব ওৱানেই হ'ব হ'বনে নাই ওৱানেই হ'ব হয় তেতিয়াহ'লে কি কৰিম এতিয়া আমি এ বি প্লাছ বি চি প্লাছ এ চি ইজুকেল টু কি হ'ব ওৱান প্লাছ ৰুট টু প্লাছ ওৱান ইজুকেল টু ওৱান ওৱান কিমান টু প্লাছ ৰুট টু ত' পৰিসীমা হ'ব কি টু ৰো টু ক'ত আছে অঁ ডি অপশ্যন ডেট উইল বি ইয়ৰ এন্সাৰ এইটো এনেকৈ কৰিব লাগিব ভাই নহ'লে কি হৈ যাব তাৰপিছতো কি দিছে তেৰ নম্বৰ মূলবিন্দুৰ পৰা পি মাইনাছ ফাইভ আৰু মাইনাছ টুৱেলভৰ দূৰত্ব হ'ব দূৰত্বৰ ফৰ্মুলা মূলবিন্দুৰ ফৰ্মুলা আমি জানো ৰুট অফাৰ এক্স স্কোৱাৰ প্লাছ ৱাই স্কোৱাৰ টু হ'ব আমাৰ এক্স আৰু এইটো হ'ব আমাৰ ৱাই তেতিয়াহ'লে ৰুট অফ মাইনাছ ফাইভক স্কোৱাৰ কৰিলে কি হ'ব প্লাছ মাইনাছ টুৱেলভক স্কোৱাৰ হা মাইনাছ ফাইভক সোৱাৰ মাইনাচে মাইনাচে ফাইভ পাঁচ পাঁচ গুণ পঁচিছ প্লাছ মাইনে মাইনে প্লাছ বাৰ বাৰ গুণ এশ চৌৰাল্লিছ হয় ত' এইকেইটা যোগ কৰি দিয়া কি হ'ব নাইন আৰু এইটো হ'ব ছিক্স ওৱান ত' এইটো কি হ'ব ওৱান ছিক্সটি নাইনটো আমি জানো তেৰৰ বৰ্গমূল ওৱান ছিক্সটি নাইনৰ বৰ্গমূল কিমান তেৰ আৰু তেৰ তেৰৰ বৰ্গ হৈছে ওৱান ছিক্সটি নাইন তেতিয়াহ'লে এনচাৰটো হ'ব থাৰ্টিন ইউনিট বিপচোন ডেট উইল বিৰ আঞ্চাৰ এইটো ফৰ্মুলাটো জনা থাকিব লাগে হয় আৰু মূলবিন্দুৰ স্থানাংশ জিৰ' জিৰ' দূৰত্বৰ ফৰ্মুলা লগালেও এইটোও ওলাব ঠিক আছে চোৱা এতিয়া চৈধ্য নম্বৰটো দ্য ভেলু অফ নাইন বাই কচ এক্স কছ স্কোৱাৰ এ মাইনাছ নাইন বাই কট স্কোৱাৰ এ ইজিকুৱেল টু হোৱাৰ এইটোতো বহুতে কনফিউজ হৈছিল ভাই চলিউচন কৰিম চোৱা প্ৰথমতে কি আছে নাইন বাই কচ স্কোৱাৰছ নাইন বাই কট স্কোৱাৰ এ তো এই দুটাৰ লখাকো ল'ম কছ স্কোৱাৰ এ আৰু কট স্কোৱাৰ এ লখাকো কি হ'ব চেমেই হ'ব কট স্কোৱাৰ এ ইনটো পুৰণ হয় পুৰণ ফল হ'ব কট স্কোৱাৰ এ ততো কস স্কোয়ার কষ স্কোয়ার যাব ক নাইন নাইন ইন্টু কট স্কোয়ার এই বাকো জানাই কট স্ক্রে মাইনাস মাইনাস কট স্কোয়ার কট স্কোয়ার যাবগৈ নাইন ইন্টু কস কথা এটা কথাটা ভালকে ধ্যান দিবা তো ন ন তো কমন আছে নাইনটো কি হৈ আছে কমন হৈ আছে কমন আছে নাইনটো টু হয় এতে কট স্কর এ মাইনাস কস স্ক্রয়ার এ বাই তলত কি আছে কস স্কর এ ইন্টু কট স্ক্রয়ার এই কট এ মাইনাস কস স্কোয়ার এ ইজল টু ওয়ান ওয়ান আর কস স্কোয়ার এ ইন্টু কট স্কোয়ার এ ওয়ান হয় এই দুটার একটা রিলেশন আছে আর এই প্রমাণও করবেন এই এটু সি বিএসই বোর্ডর আর ডি থাকে কিন্তু হয় এইটো মই সেইদিনাখনো ছল্ভ কৰিছিলোঁ আমাৰ আছিলে আমাৰ চিলেবাছত তেনেকুৱা টাইপৰ আছে ঠিক আছে তেতিয়াহ'লে মানে এইটো কি হ'ব ওপৰত নাইন ইন্টু ওৱান আৰু এইটো তলত কি হ'ব ওৱান তই ন এগুণ ন আৰু তলত ওৱান থকা মানে ন তে এন্সাৰ কি হৈ যাব ন হৈ যাব ঠিক আছে এন্সাৰ ন হৈ যাব চোৱা এইটো মনত ৰাখি ল'ব লাগিব বাকীবিলাক যেনেকৈ মনত ৰাখিছা চাইনিস্কুলত তেতিয়া প্লাছ কৰিছো স্কুলত তেতিয়া ওৱান তেনেকৈ এইবিলাকো মনত ৰাখি ল'ব এইটো ইনটো আছে দুয়োটা এটা ধুনীয়া প্ৰমাণ হয় এতিয়া কৰি দিলে কৰি দিব পাৰোঁ কিন্তু সময়ো নষ্ট হ'ব টাইমো নাই আমাৰ তাত ঠিক আছে সেইটো আমি নকৰোঁ তাৰপিছত চোৱা ফ'ৰ ইণ্টু ছাইন টুৱেণ্টি থ্ৰী ডিগ্ৰীগ্ৰী বাইক কছ ছিক্সটি চেভেন ডিগ্ৰী প্লাছ থ্ৰী কছ এক ফৰ্টি চেভেন ডগ্ৰী বাইক এক ফ'ৰ্টি ডিগ্ৰী মাইছ চাৰি পূৰণ চাৰিটো ইয়াত পূৰণ হৈ আছে এতিয়া চোৱা ছাইন টুৱেণ্টি থ্ৰী ডিগ্ৰী আৰু কছ এইটোত কি আছে ক এইটো আছে তোমাৰ কছ ছিক্সটি চেভেন ডিগ্ৰী ইয়াক আমি নাইণ্টি মাইনাছ টুৱেণ্টি থ্ৰী ডিগ্ৰী লিখিব পাৰোঁ নাইণ্টি মাইনাছ থিটা তেতিয়াহ'লে কি হৈ যাব ছাইন থিটা মানে ছাইন টুৱেণ্টি থ্ৰী ডিগ্ৰী হ'ব ছাইন টুৱেণ্টি থ্ৰী ডিগ্ৰী ছাইন টুৱেণ্টি ডিগ্ৰী কাটি যাব কি হয় যাব ওৱান হৈ যাব ওৱান ইণ্টু ফ'ৰ কি হ'ব ফ'ৰে হ'ব মুখে মুখে লাগিব না যদি আমি তে মান ন করা ভিএসএ যদি থাকে করে দেখাম ভিএসএ যদি থাকে এক করে দেখাম আর ইয়াত দরকার নাই হয় তো ওয়ান ফোর ইনটু 1 প্লাস থ্রি ইনটু এইটো স এইটো সেম বস্তু হয় কোসেক 47 ডিগ্রি আর এইটো আছে 43 ডিগ্রি তেতে হলে কোসেক কচেক আমি নাইনটি 43 ডিগ্রি থ্রি পারো লিখে কি হয়ে যাব সেক ফর্টি ফর্টি ডিগ্রি তো এটু দুইটা কাটা যাবে তো কি হয়ে যাব কি হয়ে যাব 1 হয়ে যাব মাইনাছ ছেভেন হয় ত' চাৰি চাৰি এগুণ চাৰে প্লাছ তিনি এগুণ তিনি মাইনাছ ছেভেন ত' কি হ'ব চাৰে তিনি এক সাত ছেভেন মাইনাছ ছেভেন এযোৰ ক'লে কি হ'ব জিৰ' হ'ব ত' ডি অপশ্যন ডেট উইল বি হেয়াৰ আনচাৰ ভেৰি চিম্পল হয় এইটো এইটো চিম্পুল হয় আৰু এইটো তোমালোকে বহুতে নাজানে হয় টোকা মাৰি আহিছে এইটো ওপৰতো হয় ঠিক আছে জাষ্ট এই জোক অঁ এইটো ঘাটীয়া যোগ হৈছে ন এইটো যোগ হোৱাই নাই বা এটা কিন্তু এটা বিত্ত আৰু কেন্দ্ৰ কিয় দিনটো বিত্ত দেখাটো কিমান হ'ব এইটো কিমান হ'ব কিমান হ'ব তিনি হ'ব এইটো মই কৈ ৰাখিছোঁ এইটো ষ্টেণ্ডাৰ্ড সমকোণিত টিভুজৰ হেৰি হয় এতিয়া চোৱা ইয়াত কি কৈছে বিত্ত বুলি কৈছে হয় এইটো ধৰি লৈছোঁ আমিও ঠিক আছে অ' কি হয় কিউ এটা বিন্দুৰ পৰা এইটো চাৰি চেণ্টিমিটাৰ বুলি কৈছে আমাক এইটো স্পৰ্শক্ৰামৰ দৈৰ্ঘ চাৰি চেণ্টিমিটাৰ বুলি কৈছে আমাক আৰু কিউ কেন্দ্ৰৰ পৰা কিউৰ দূৰত্ব কেন্দ্ৰৰ পৰা কিউ দূৰত্ব পাঁচ চেণ্টিমিটাৰ কেন্দ্ৰটো অ' কেন্দ্ৰৰ পৰা কিউৰ দূৰত্ব কিমান পাঁচ চেণ্টিমিটাৰ বুলি কৈছে হয় তেতিয়াহ'লে আমি এইটো ওলাব লাগে ব্যসাধুটো ওলাব লাগে তো মই কৈছোঁ কি এইটো এটা ষ্টেণ্ডাৰ্ড এইটো মনত ৰাখিব লাগে যে ফ'ৰ ফাইভ আৰু সেইটো পাইথাগ্ৰেছৰ সূত্ৰৰ পৰা ওলাই ফ'ৰ ফাইভ থ্ৰী এটা ষ্টেণ্ডাৰ্ড এংগল এইটো থ্ৰী হ'ব কেনেকৈ চোৱা এইটো আমি অ' পি ওলাব লাগে অ' পি স্কোৱাৰটো অ' কি অ' কিউ মাইনাছ কাৰণ এইটো অটো বুজ হয় মাইনাছ এইটো মই বুজাই দিছোঁ আগতে পি কিউ স্কোৱাৰ হয় ত' কি হ'ব অ' কিউটো কিমান হ'ব ফাইভ স্কোৱাৰ মানে টুৱেণ্টি ফাইভ মাইনাছ এইটো কি হ'ব ফ'ৰ স্কোৱাৰ ছিক্সটিন হয় ত' এইটো কি হ'ব মাইনাছ কৰিলে নাইন আৰু ৰুট ল'লে কি হৈ যাব থ্ৰী এন্সাৰ হৈ যাব হয় নাইনৰ ৰুট ল'লে থ্ৰী এন্সাৰ হৈ যাব ত' এন্সাৰটো থ্ৰী হৈ যাব ভেৰি চিম্পুল হয় নহয় বহুত ইজি হয় সোতৰ নম্বৰ চ' সোতৰ নম্বৰটো চাগে জানাই এইটো ডি অপশ্যন হ'ব আৰ ব্যাস্ত এটা বৃত্ত পি ডিগ্ৰীত কোন এটাৰ বৃত্তকালীৰ হ'ব এইটো ডি নম্বৰটো হ'ব পি বাই ছেভেন টুৱেণ্টি ইন্টু টু পাই আৰ স্কোৱাৰ কাৰণ এইটো তোমালোকৰ কিতাপতে আছে আৰু এইটো বহুতবাৰ বুজাই দিয়া হৈ গ'ল আৰু তোমালোকে নিজেও বুজিছা হয় ঠিক আছে ওঠৰ নম্বৰটো চোৱা আয়তন আৰু পৃষ্ঠকালী সাংখ্যান সমান হ'লে কি হৈছে গোলকৰ ব্যাস ব্যাস বুলি কৈছে ব্যাসাৰ্ধ নহয় চোৱা কি কৈছে ইয়াত কি কৈছে গোলকৰ আয়তন গোলকৰ আয়তনটো কি জানো আমি ফ'ৰ বাই থ্ৰী পাই আৰ কিউ আৰ তিনিটা কিউব মানে হয় পুৰণ আৰু পৃষ্ঠকালী সাংখ্যকমান সমান ফ'ৰ পাই আৰ স্কোৱাৰ সাংখিকমান সমান বুলি কৈছে তো এইটো সমান এইটো সাংখ্যক মান হয় ত' সমান তেতিয়াহ'লে চোৱা এই ফ'ৰটোৰ ওপৰতে বুজাইছে ফ'ৰ পাই আৰ স্কোৱাৰ এইটো পৃষ্ঠকালী নহয় ত' ফ'ৰ পাই আৰ স্কোৱাৰ গোটেইটোক এটা যাব আৰু ইয়াৰ লগত গোটেইটোক ইয়াত থাকি যাব খালি আৰ হয় ইয়াত থাকি যাব খালী আৰ ওৱান এটা ওৱান আৰ থাকি যাব আর দুটা কাটা যাব ইয়ার পাই কাটা গল ফোর ফোর কটা গল থাকি গল হয় থাকি গল কি মানে ওয়ান বাই ইয়াত ওয়ান আছে না ওয়ান টু আর তো আর বাই থ্রি ইজুকাল টু এইটো উপর বস্তু সববিল ওপরের বস্তু হয় বাই ওয়ান হয় তেতিয়াহলে এইটো ট্রান্সফার করে দিলে কি হবে আর ইজুকাল টু থ্রি বুঝিস না বুঝিস না একই কথা তো আর ইজুকালটু মানে ব্যসার্য কি লাগল তিন সেন্টিমিটার কিন্তু কি আমাক ঘপকে তোমালোকে তিন টিক করে নাহিবা থ্রি ইউনিট ঠিক কৰি নাহিবা ভুল হৈ যাব ব্যাসাৰ ব্যাস বুলি কৈছে ব্যাস বুলি ক'লে ব্যাসাৰ্দৰ দুগুণ টু আৰ টু ইন টু থ্ৰী কি হ'ব ছিক্স হয় এইটো ছিক্স হ'ব যদি ব্যাসাৰ্দ বুলি কয় তেতিয়াহ'লে কি হ'ব ফাইভ চৰি থ্ৰী হ'ব নম্বৰটো আছে এটা টৰ মধ্যম আৰু বহুলক থাৰ্টি থ্ৰী আৰু ফৰ্টি ফ'ৰ্টি ফাইভ হ'লে মাধ্য হ'ব মাধ্য হ'ব কিয় ওলাব কৈছে এইটো আমি ৰিলেশ্যনটো এই এই ৰিলেশ্যনটো তোমালোকে মনত ৰাখি ল'বা হয় এই এই থ্ৰী মধ্যমা ইজুকুৱটো বহুলক ক্লাছ টু মাধ্যমটো পূৰণ হৈ আছে কিছুমানে এইটো কেলকুলেশ্যন কৰোঁতে ভুল কৰি দিছে তো এইটো এনচাৰ হ'ব তোমাৰ চি টুৱেণ্টি চেভেন ঠিক আছে একদম ভেৰি চিম্পুল তাৰপিছত বিছ নম্বৰটো তলৰ কোনটো এটা ঘটনাৰ সম্ভাৱিতা হ'ব পাৰে প্ৰথমটো আছে থ্ৰী বাই টু থ্ৰী বাই টু এইটো ডিভাইড কৰিলে ওৱান পইণ্ট ফাইভ ওলাই যায় মানে এইটো একতকৈ ডাঙৰ আৰু আমাৰ সম্ভাৱিতাটো শূন্য সমান শূন্যৰ পৰা একলৈকে একত সমান তেনেকুৱা হ'ব লাগিব কণ্ডিশ্যনটো মনত ৰাখিব লাগিব ঠিক আছে হয় কণ্ডিশ্যনটো মই লিখি দিছোঁ সম্ভাবিতা জিৰ' জেনিকেল ওৱান ইয়াৰ ভিতৰত হ'ব লাগিব এইটো কণ্ডিশ্যনো কেতিয়াবা আহি যায় তাৰপিছত বি নম্বৰটো আছে মাইনাছ পইণ্ট ফাইভ মাইনাছততো কেতিয়াও নহয় তাৰপিছত আছে ওৱান পইণ্ট জিৰ' জিৰ' ওৱান মানে একতকৈ বেছি হৈছে নহয় তাৰপিছততো আছে টু বাই থ্ৰী মানে একতকৈ কম আছে একতকৈ টু বাই থ্ৰী হয় এইটো একতকৈ কম আছে ডি অপশ্যন ডেট উইল বি ইয়াৰ আনচাৰ লখিমপুৰ ডিষ্ট্ৰিক্টত যদি ভি এছ এ লাগে তেতিয়াহ'লে ভি এছ এবিলাকো কৰি দিম আৰু ভি এছ এবিলাকো কৰি দিম আৰু নগাঁও ডিষ্ট্ৰিকৰ কিছুমানে কৈছে নগাঁও ডিষ্ট্ৰিকতো কৰিবলৈ অতি সোনকালে ভিডিঅ' দিবলৈ যত্ন কৰিম তেওঁলোকে টেলিডেন টাটা বাই বাই টেক্স পেপাৰ চলিউচন কৰি থাকে আৰু টেক্স পেপাৰ চলিউচন কৰোঁ তে ক'বা জয় বাবা কি জয় বাবা কি কৰি একদম চলিউচন কৰিবা তেতিয়াহ'লে মজাও আহি যাব আৰু কি হ'ব শুদ্ধও হ'ব